Hi friends, সকলোকে স্বাগতম জানাইছো আৰু সকলোলৈকে লক্ষী পূজাৰ বহুত বহুত শুভেচ্ছা থাকিল। আজি আপোনালোকলৈ লৈ আহিছো লক্ষী পূজাৰ এক বিশেষ ৰেচিপি, নাৰিকল চিৰা ৰেচিপি। এনে বলক আৰম্ভ কৰোঁ। ইয়াৰ বাবে মই লৈছো এয়া নাৰিকল কাটি লৈছো, কলাখিনি এৰুৱাই ল'ব লাগিব আৰু লৈছো চেনি। এতিয়া মই নাৰিকলখিনি এখন পিহনাত এনে এই ধৰণেৰে পিহি ল'ম। ইয়াৰ ৰুকনি টুকা হৈ গ'ল। এতিয়া ইয়াতে চেনিখিনি মিক্স কৰি দিওঁ। মই এটা নাৰিকল লৈছিলোঁ, গতিকে একাপ চেনি দিছোঁ। এতিয়া চেনিখিনি দি নাৰিকলখিনিৰ লগত ভালদৰে সানি ল'ব। এতিয়া এটা কেৰাহী বহাই দিছোঁ আৰু জুইটো মিডিয়াম ফ্লেমত দিম আৰু এতিয়া মই নাৰিকলখিনি দি দিম। জুইটো ভুলতো হাই ফ্লেমত নিদিব। নাৰিকলৰ জিৰা ৰেচিপি বনাবলৈ একেবাৰে সহজ। আমি অতি সহজে ঘৰতে কম সময়ৰ ভিতৰতে বনাব পাৰোঁ, যথেষ্ট কম সময়ৰ ভিতৰত। আপোনালোকেও এই ধৰণেৰে বনাই চাবচোন। মই এই ধৰণেৰে লৰাই থাকিম যেতিয়ালৈকে নাৰিকলখিনি সম্পূৰ্ণ শুকান বা ড্ৰাই হৈ নাযায়। এয়া এইধৰণেৰে ভাজি ভাজি একেবাৰে ল' ফ্লেমত প্ৰায় মই আধা ঘণ্টামান ভাজিলোঁ আৰু এয়া মোৰ চিৰা ৰেডি হৈ গৈছে। এইখিনি পূৰা সম্পূৰ্ণ নাৰিকলখিনি ড্ৰাই হ'ব লাগে আৰু এয়া মোৰ সম্পূৰ্ণ ড্ৰাই হৈ গৈছে আৰু এয়া নাৰিকলৰ চিৰা ৰেডি হৈ গ'ল খাবৰ বাবে।